আকৌ স্বাধীন ভাৰতীয় মানুহ মুক্তি হোৱাৰ ৭২ বছৰৰ পিছতো স্বাধীনতাৰ নামত দুহাতত পিন্ধিব লাগে জিঞ্জিৰি। মুক্ত চৰাইৰ দৰে মন গ'লে উৰি যাব নোৱাৰে পূবৰ পৰা পশ্চিম, উত্তৰৰ পৰা দক্ষিণ। ভাৰতীয় মানুহ স্বাধীনভাৱে ভোট দিয়া অধিকাৰ ঠিকেই আছে, কিন্তু ভোগ কৰাৰ অধিকাৰ নাই। প্ৰাপ্য আদায় দাবীত কৰিব লাগে আন্দোলন, মাহৰ পিছত মাহ, বছৰৰ পিছত বছৰ। স্বাধীনভাৱে দেশৰ মাটিতে নিজ পৰিচয় হেৰাই নীল অভিৰ দৰে সুঠাম ডেকাই অকালতে বিদায় লোৱাৰ খবৰ ওলায়। স্বাধীনতা থকাৰ বাবেই আমাৰ ওপৰত চলে সন্ধিয়া আৰক্ষীৰ তালাচী। শিশুবোৰে বুকুত হাত দি ক'ব নোৱাৰে নিৰ্বিঘ্নে স্কুলৰ পৰা উলটি আহি। ডেকাবোৰে বুকুত হাত থৈ ক'ব নোৱাৰে দেশৰ কবিতাৰে নিজৰ সজাম। আবাল বৃদ্ধ বনিতাই ক'ব নোৱাৰে আমাৰ দেশ আশ্ৰয় আপোনাৰ ঘৰখন বুকুত খালী আৰু নহওঁ। স্বাধীনতা আমাৰ আছে বাবেই চৰকাৰৰ বিপক্ষে মাত মাতিলে আমাৰ হাতৰ হাতকেৰা, মুখৰ ভাত কাঢ়ি আনক বিলালেও অৱলম্বন কৰিব লাগে মৌনতা। স্বাধীনতাৰ ৭২ বছৰৰ পিছতো বিচাৰি ফুৰিছোঁ ক'ত আমাৰ স্বাধীনতা, কিহত আমি স্বাধীন। তথাপি আমি ভাৰতীয়, স্বাধীন ভাৰতীয়। স্বাধীনতাৰ বাবেই আমি হেৰুৱাব পাৰিছোঁ আইৰ মুখৰ মাত। স্বাধীনতাৰ বাবেই অকালতে হেৰাই অকালৰ এমুঠি ভাত। স্বাধীনতা হোৱাৰ অজুহাতত অসমীয়া হৈ থাকিব নোৱাৰাকৈ আমি স্বাধীন নাগৰিক। স্বাধীনভাৱেই আইক নিৰ্বাসৰ দিব পাৰোঁ শ্বহীদৰ সকলো কৃতি পাহৰণিৰ গৰ্ভত বিলীন কৰোঁ। আমি স্বাধীনভাৱেই ঘৰৰ পৰা বাহিৰলৈ আহিলেই মৃত্যুৰ বিভীষিকাত কঁপি উঠে বুকু। তিৰংগা পতাকাৰ আঁচলতে চলে অনেক লুকা-ভাকু। ইমানৰ পাছতো আমি স্বাধীন হ'লোঁ, ব্ৰিটিছৰ শিকলিৰ বান্ধ ছিঙি মুক্ত হ'লোঁ, অথচ স্বাধীনতাৰ সোৱাদ আজিও নাপালোঁ।